ৰেচিপিটোৰ কাৰণে লাগিব এইটো এইটো জ্বলাই হয়, তুৰ্কিছ চিলি টাইপৰ কেপচিকামেই কওঁ আৰু আমি। তাৰপিছত কেইটামান এয়া মানে দিনৰে মই বনোৱা থাকি গ'ল, সেয়া বিলাহী, অনিয়ন, তাৰপিছত এইটো পেড থাই, এইটো মানে ৰাইচ নুডল হয়। তাৰপিছত এইটো স্প্ৰিং অনিয়ন, এইটো টফু, আৰু এইটো মেইন বস্তু, এইটো মিছো পেষ্ট। মই বহুত দিন আগতে আনি থৈ দিছিলোঁ, বহুত দিন আগতে ভেকুৱামৰ শব্দ আহি আছে, বহুত দিন আগতে আনি থৈছিলোঁ। তো এইটো দিম আমি, আৰু অলপ পালেং দি দিম, বহুতেই ধুনীয়া হ'ব। এতিয়া প্ৰথমতে গৰম পানীত এইখিনি অকণমান ডুবাই থৈ দিম। অকল গৰম পানী তিয়াই থৈ দিলে এইখিনি হেৰি হৈ যায়। তাৰপিছত এইটো কাটি লওঁ আৰু এইখিনি কাটি লওঁ, বাকী বস্তুখিনি। এইখিনি মই গৰম পানীত এনেকৈ তিয়াই থৈ দিছোঁ। অলপ দেৰিকৈ এইখিনি যেতিয়া কোমলি যাব, তেতিয়া এইখিনিও ভিতৰলৈ আহি যাব এনেকৈ কৰি। চ' বাচনটো আচলতে সৰু হ'ল নেকি নাজানো, আৰু হ'ব বাৰু। এয়া, হাই এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। হেৰিটো চলি আছে চিমনিখন। তো বিহু কাৰ কেনেকুৱা গ'ল সেইটো ক'ব। আৰু মই আজি বিহুটো আমাৰটোতো ভালকেই গ'ল, আপোনালোকে ভিডিঅ' যদি চাই দেখিছেই। আৰু আজি মই ভাবিছোঁ মানে হেৰি বনাওঁ, অকণমান চুপ খাবলৈ মন গৈ আছে। মানে ঠাণ্ডা ন, ইয়াতে ঠাণ্ডা পৰিছে, বৰষুণো দিছে আজি। ইমান বেয়া বতৰ কৰিছে, সেইকেইদিন ইমান ধুনীয়া বতৰ কৰিছিলে, আকৌ মানে 10 ডিগ্ৰী 8 ডিগ্ৰী এনেকুৱা হৈছে। তো মই ভাবিছোঁ আজি চুপ বনাওঁ, আৰু এয়া মই টফু কাটি ল'লোঁ, টফু দি পেলাই বনাম বুলি ভাবিছোঁ। তো এতিয়া মিছো পেষ্টটো আছে, সেইটো মই বহুত দিন আগতে আনি থৈ দিছিলোঁ। মোৰ মানে চুপ খাই বহুতেই বেছি ভাল পাওঁ, আগতে শ্বিলঙত ইমান খাইছিলোঁ। তো সেইকাৰণে আজি আপোনালোককো ৰেচিপিটো মই দেখুৱাওঁ কেনেকৈ বনাওঁ। আৰু এয়া হ'ল ৰাইচ নুডলছ, ধুনীয়াকৈ মই এয়া কৰি লৈছোঁ, একদম তিয়াই থৈ দিছোঁ গৰম পানীত। আৰু চাই থাকক ৰেচিপিটো, যদি ভাল পায় তেতিয়াহ'লে নিশ্চয় ট্ৰাই কৰিব ঘৰত। এইবিলাকতো চবতে এভেইলেবল থাকে, অসমতো এভেইলেবল আছে। তো চাই থাকক দেই, ষ্টাৰ্ট কৰোঁ ব'লক। তো মই এই দীঘল দীঘলকৈ এনেকৈ কাটি লৈছোঁ টফুখিনি। আপোনালোকে স্কুৱেৰো কৰিব পাৰে, কিন্তু দীঘল দীঘলকৈ মানে অকণমান হেৰি, প্ৰথমতে অকণমান ট'ষ্ট কৰি ল'ম মই, অকণমান চয়া চচ দি পেলাই, চিলি ফ্লেক্স দি পেলাই। তাৰপিছত এইখিনি পিঁয়াজ চিয়াজ দি পেলাই, এইখিনি স্প্ৰিং অনিয়নটো একদম লাষ্টত দিম, আৰু এইখিনি আগতে মই ফ্ৰাই কৰি ল'ম। এটা হাতেদি প্লপ কৰি আছোঁ, ইয়াতে ধুনীয়াকৈ অকণমান তেল, মোৰ বেছিয়ে পৰি গ'ল, এটা হাতেদি দিলোঁ যে কণ্ট্ৰলটো নাথাকে। এনেই স্প্ৰে কৰিলেও হ'ল হয়, কাৰণ মই যেতিয়া এয়া দিম চয়া চচ আৰু অকণমান চিলি চচ দিম, টমেট' চিলি চচ, তেতিয়া মানে ধুনীয়াকৈ হেৰি হৈ যাব, অলপ আৰু অইল ওলাব। তো এতিয়া মই ভইচ অভাৰটো ষ্টাৰ্ট কৰোঁ, কাৰণ এইখন ফেনখন চলাব লাগিব। আমাৰ দেখিছে নহয় খিৰিকী, আৰু এই ফুলখিনি ইমান ধুনীয়াকৈ ফুলিছে চাওকচোন, এইয়া বৰ ধুনীয়াকৈ ফুলিছে। আগতেও দেখুৱাইছোঁ বাৰু, মোৰ ফেভৰেট হয়। এতিয়া মই এইখিনি দি দিছোঁ। এইটো মানে পূৰাকৈ ফ্ৰাই কৰিব নালাগে বস্তুবিলাক, জাষ্ট চটে কৰি পেলাই দি দিলেই হ'ল। ইয়াতে মই এইখিনিও দি দিওঁ, টফুখিনি ধুনীয়াকৈ। তো অকণমান ব্ৰাউনিছ হ'বলৈ দিওঁ, কাৰণ মোৰ সেইটো খাই ভাল লাগে, অকণমান ব্ৰাউনিছ হ'লে। তাৰপিছত এই যোনটো ধোঁৱা ওলাইছে ন, সেইটো ধোঁৱাটো মানে এই টফুটোৰ ভিতৰত সোমোৱাবৰ কাৰণে মই অকণমান ঢাকি দিম অলপ সময়, জাষ্ট এনেকৈ। তেতিয়া টফুটোও কোমল হৈ যাব, কাৰণ ফ্ৰিজৰ ভিতৰত আছে, আৰু এনেকৈ দিলে ধোঁৱাটোও সোমাই যায় মানে, সেইকাৰণে।
তো এইখিনি হৈ গৈছে এতিয়া মই ইয়াতে চিলি সসটো দি দিম এইটো কিন্তু বহুতেই বেছি চিলি সস বহুতেই বেছি জ্বলা অকণমান স্লাইটলি সয়া সস কাৰণ মই হেৰি দিয়া নাই মানে ইয়াতে আপোনাৰ নিমখ দিয়া নাই জাষ্ট সসৰে নিমখটো লাগি ধৰিব এতিয়া অকণমান সুইট সস কাৰণ জ্বলাও আছে টেঙাও আছে অকণমান মিঠা এইটো আপুনি চিকেন দি পেলাও বনাব পাৰে চিকেনটো এনেকৈ হেৰি কৰিব পাৰে সতে কৰি ল'ব লাগিব মানে সেম প্ৰসেছত এতিয়া মই মানে নহৰু দিব পাহৰিলোঁ তো নহৰুৰ গুৰি এখনকে দিলোঁ গুচাই থাকিব এলাহ লাগিছে কিন্তু আপুনি গুচাই দিব মই অকণমান গুৰিকৈ দি দিছোঁ তো মই চাই আছোঁ ডিম্পুৰ ব্লগছ ডিম্পু বৰুৱাৰ সেই নতুনকৈ হেপী নে আনহেপী সেইটো ভিডিঅ' চাই আছোঁ আৰু এতিয়া মই ইয়াত আৰু তেল চেল নিদিওঁ আৰু এইটো পানীৰে বস্তু এনেকৈ অকণমান এলাহটো কমাই পেলাই নহৰুটো কাটিয়ে লৈছোঁ নহ'লে ইমান বেছি ভাল নালাগিব খাবলৈ সেইকাৰণে মই নহৰুটো কাটি ল'লোঁ এতিয়া নহৰুটো অকণমান ধুনীয়া গোন্ধ ওলাইছে ওলাওঁতে এই পালেংখিনি মই দি দিছোঁ পালেং খাই কোনে কোনে ভাল পায় কওকচোন পালেং খোৱাটো কিন্তু বহুতেই ভাল আমাৰ গোটেইকেইটাই ভাল পায় আৰু আমি খায়ো থাকোঁ বাৰু পালেং ভালকৈ এই বিলাহীখিনিও দি দিওঁ অকণমান টেঙা টেঙা হ'লেও ভাল লাগিব খাবলৈ এতিয়া মই এই চিলি সসটো আৰু অকণমান দি দিম এনেকৈ কৰি পেলাই অলৰেডি সেইখিনি দিছোঁৱে বাৰু হৈ যাব বেছি নিদিওঁ কিমান চিলি খাম আৰু অকণমান চয়া চচটো ছাইডত দি দিওঁ এইটো হৈ গ'ল একদম সিম্পল ৰেচিপি দেখিছে নহয় ইয়াতে যিমান পানী আছে যিমানখিনি আপোনাৰ মানে চুপ লাগে গোটেইখিনি মই দি দিছোঁ ইয়াতে এতিয়া এই মিছো পেষ্টটো দি দিম আৰু পুৰা উতলিব দিম উতলাৰ পিছতহে বাকীখিনি কাম তো এইটোত অলৰেডি নিমখ আছে মই চাইলোঁ এইটো মানে মিছো পেষ্ট মানে সয়াবিনটো পেষ্ট কৰি পেলাই সিহঁতে কিবা এটা বনায় আৰু যাতে মানে এইখিনি চুপখিনি মানে পানী পানী নালাগিবলৈ তো মই এতিয়া ইমানখিনিমান দিয়েই দিওঁ হাফ এইটো এনেকৈ দি দিছোঁ এতিয়া পানীখিনি অকণমান গৰম হ'বলৈ টাইম লাগিব গৰম পানীয়ে দিব লাগিছিলে ভুল কৰিলোঁ তো মই এয়া দি দিছোঁ ইমানখিনিমান এতিয়া মই মিক্স কৰি দিম এনেকৈ লৰাই দিম অলপ মিক্স কৰি পেলাই এতিয়া গাঢ়া হৈ যাব যদি অকণমান জ্বলা কম হয় পিছত মই জলকীয়াও দিব পাৰোঁ টেষ্টি
কেনেকুৱা নিমখ কম হৈছে নি মই ক'তো নিমখ এক্সট্ৰা দিয়া নাই মানে সেইটোত আছিলে যে মিছ'টোত অকণমান নিমখ লাগিব তোমাৰ কাৰণে মোৰ কাৰণে হৈ যাব বাৰু মই টেষ্ট কৰিছোঁ তো এতিয়া আমি খাই লওঁ আৰু এয়া মাইৰাও খাই আছে ৰাইচ নুডল আৰু তাইৰ কাৰণে টফু তো আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে আৰু যদি ভাল পাইছে তেতিয়াহ'লে জানেই নহয় কি কৰিব লাগে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে যদি বনাই মোক তেতিয়াহ'লে ইনষ্টাগ্ৰামত টেগ কৰি দিব মোৰ ইনষ্টাগ্ৰামৰ আইডিটো তলতে মই দি দিম লিংকটো তাতে টেগ কৰি দিব তো মই ষ্টৰিত লগাম তো ঠিক আছে বাই বাই নেক্সট ব্লগত লগ পাম আকৌ